নমস্কাৰ আপোনালোকে চাই আছে ঈশান নিউজ আৰু লৈ আহিছোঁ এটি গুৰুত্বপূৰ্ণ খবৰ। অসম পালেহি জে ই ই কাণ্ডৰ মাষ্টাৰ মাইণ্ড প্ৰদীপ কুমাৰ আৰু অসম আৰক্ষীৰ এটা দলে অভিযান চলাই দিল্লীত গ্ৰেপ্তাৰ কৰে প্ৰদীপ কুমাৰক। জে ই ই কাণ্ডৰ মাষ্টাৰ মাইণ্ড প্ৰদীপ কুমাৰক অসমলৈ অনা হৈছে আৰু অসম আৰক্ষীৰ এটা দলে অভিযান চলাই দিল্লীত গ্ৰেপ্তাৰ কৰিছে প্ৰদীপক আৰু বিশেষ বিমানেৰে গুৱাহাটীলৈ অনা হ'ল জে ই ই কাণ্ডৰ মাষ্টাৰ মাইণ্ডক আৰু সোমবাৰে আদালতত হাজিৰ কৰোৱা হ'ব প্ৰদীপ কুমাৰক। এটা গুৰুত্বপূৰ্ণ খবৰ, নীল নক্ষত্ৰ দাসৰ হৈ পৰীক্ষা দিয়াৰ অভিযোগ প্ৰদীপ কুমাৰৰ বিৰুদ্ধে। দিল্লীত দীৰ্ঘদিনৰ পৰা আত্মগোপন কৰি আছিল প্ৰদীপ কুমাৰে আৰু কিছুদিনৰ পূৰ্বে জে ই কাণ্ডৰ মাষ্টাৰ মাইণ্ড প্ৰদীপ কুমাৰক অসমলৈ অনা হৈছে। জে ই কাণ্ডত তেওঁ নাম সাঙুৰ খাইছিল নীল নক্ষত্ৰ দাসৰ। নীল নক্ষত্ৰ দাসৰ হৈ পৰীক্ষা দিছিল প্ৰদীপ কুমাৰে আৰু বিশেষ বিমানেৰে গুৱাহাটীলৈ অনা হ'ল জে ই কাণ্ডৰ মাষ্টাৰ মাইণ্ডক আৰু সোমবাৰে আদালতত হাজিৰ কৰোৱা হ'ব প্ৰদীপ কুমাৰক। আমি এই মুহূৰ্তত আপোনালোকক সেই দৃশ্যাংশ দেখুৱাই আছোঁ। বিশেষ বিমানেৰে আজি দিল্লীৰ পৰা গুৱাহাটীলৈ অনা হয় প্ৰদীপ কুমাৰক, যি নীল নক্ষত্ৰ দাসৰ হৈ জে ই ই পৰীক্ষাত অৱতীৰ্ণ হৈছিল আৰু দীৰ্ঘদিনৰ পৰা দিল্লীত আত্মগোপন কৰি আছিল প্ৰদীপ কুমাৰ নামৰ ব্যক্তিগৰাকীয়ে। আৰু অসম আৰক্ষীৰ এটা দলে অভিযান চলাই দিল্লীত গ্ৰেপ্তাৰ কৰে প্ৰদীপ কুমাৰক আৰু বিশেষ বিমানেৰে আজি গুৱাহাটীলৈ লৈ অহা হৈছে জে ই কাণ্ডৰ মাষ্টাৰ মাইণ্ডগৰাকীক আৰু সোমবাৰে আদালতত হাজিৰ কৰোৱা হ'ব প্ৰদীপ কুমাৰক। গুৱাহাটী বিমানবন্দৰৰ দৃশ্য, বিশেষ বিমানেৰে লৈ অহা হৈছে প্ৰদীপ কুমাৰক আৰু অসম আৰক্ষীৰ এটা দলে দিল্লীত অভিযান চলাই গ্ৰেপ্তাৰ কৰিবলৈ সক্ষম হৈছে প্ৰদীপ কুমাৰক। দীৰ্ঘদিনৰ পৰা দিল্লীত আত্মগোপন কৰি আছিল প্ৰদীপ কুমাৰে। নীল নক্ষত্ৰ দাস, নীল নক্ষত্ৰ দাসৰ হৈ পৰীক্ষাত বহিছিল জে ই পৰীক্ষাত বহিছিল প্ৰদীপ কুমাৰ। জে ই কাণ্ডৰ এগৰাকী মাষ্টাৰ মাইণ্ড প্ৰদীপ কুমাৰক আজি গ্ৰেপ্তাৰ কৰিছে অসম আৰক্ষী আৰু দিল্লীৰ পৰা বিশেষ বিমানেৰে গুৱাহাটীলৈ লৈ অহা হৈছে আৰু সোমবাৰে আদালতত হাজিৰ কৰোৱা হ'ব।